নমস্কাৰ বন্ধুসকল, মই মানৱ দাসে আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি এটা সমস্যাৰ বিষয়ত কথা পাতিম। সেইটো হ'ল সঘনাই হাঁচি অহা নাইবা সঘনাই চৰ্দি লগা বিষয়টোৰ ওপৰত। বন্ধুসকল, এই সমস্যাটো কিদৰে হয়, কেনেদৰে হয় আৰু কি কৰিলে আমি ইয়াৰ পৰা হাত সাৰিব পাৰিম আৰু কি কৰিলে আমি ইয়াৰ পৰা কমপ্লিটলি এটা সমাধান পাম, সেইটো বিষয়ত আমি আজি আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ঠিক আছে বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। বন্ধুসকল, কি হয়, এইটো সমস্যা হয় যেতিয়া ৰাতিপুৱা আপোনালোকে শুই উঠাৰ পিছতে আপোনালোকৰ নাকত অকণমান ঠাণ্ডা লাগিব, আকৌ হাঁচি আহিবলৈ আৰম্ভ কৰে। হাঁচি আহিব, খুব ঘনকৈ হাঁচি আহিব, তাৰপিছতে তাৰ লগত নাকেৰে পানী ওলাব বা নাকত অকণমান চিকচিকনি আৰম্ভ হ'ব। তেনেদৰে এই বস্তুটো হয়। বন্ধুসকল, ঠিক তেনেকৈ আপোনাৰ যেতিয়া কেতিয়াবা বাইক লৈ আপুনি ওলাই গ'ল, কোনো হেলমেট পিন্ধা নাই, ধৰি লওক হেলমেট নিপিন্ধাকৈ আপুনি ওলাই গ'ল, আপুনি অকণমান ধূলিও খালে, তাৰপিছত অকণমান হাৱা বতাহ লাগিল নাকত, তেতিয়াও এই সমস্যাটো হয় বন্ধুসকল। হাঁচি আৰম্ভ হ'ব আপোনাৰ, হাঁচি খুব জোৰকৈ হাঁচি আহিব, পানী ওলাব নাকেৰে। ঠিক তেনেকৈ আকৌ কেতিয়াবা ধূলি খাই দিলে, অলপ ৰাস্তাত গ'ল বা ঘৰতে কিবা অলপ ধূলি অলপ নাকত সোমালে বা কিবা অলপ লেতেৰা কাম কৰিলে, তেতিয়াও আপোনাৰ কি হয়, এইটো হয় যেতিয়া হাঁচি আহিব আৰু আকৌ আপোনাৰ নাকেৰে পানী ওলোৱা আৰম্ভ হৈ যাব, নাকত চেকচেকনি হ'ব। বন্ধুসকল, ঠিক তেনেকৈ আপোনালোকে ট্ৰেভেল কৰিলে, এঠাইৰ পৰা আন এঠাইলৈ যদি ট্ৰেভেল কৰে, তেতিয়া পানীটো যেতিয়া চেঞ্জ হ'ব, তেতিয়াও তেনেকুৱা হয় সমস্যাটো। ঠিক আছে বন্ধুসকল, এইটো কিহৰ কাৰণে হয়? এইটো এটা হ'ল এলাৰ্জিক ৰিয়েকশ্যন। বন্ধুসকল, এইটো হ'ল এলাৰ্জি। আপোনালোকৰ যিবিলাক বস্তুৰ প্ৰতি এলাৰ্জি আছে, যিবিলাক আপোনাৰ ধৰি লওক ধূলি খালে হয়, ধূলিৰ প্ৰতি আপোনাৰ এলাৰ্জি আছে, ঠাণ্ডা খালে হয়, আপোনাৰ ঠাণ্ডাৰ প্ৰতি এলাৰ্জি আছে, ধৰি লওক আপোনাৰ বতাহ যদি অলপ খায় বা সেইবিলাক বস্তু এলাৰ্জি। আপোনাৰ যিটো কণ্ডিশ্যন আপুনি দেহাই আপোনাৰ মানি ল'ব নোৱাৰে, আপোনাৰ দেহাটোৱে একচেপ্ট কৰিব নোৱাৰাৰ ফলত এই বস্তুটো হয় বন্ধুসকল। গতিকে এইটো এলাৰ্জি হয়। এইটো এলাৰ্জিৰ কোনো সেনেকৈ ট্ৰিটমেণ্ট নাই বন্ধুসকল, কোনো পাৰ্মানেণ্ট চলিউশ্যন বা নাই। এইটো আপুনি কি কৰিব লাগিব, এইটোৰ পৰা আপুনি পাৰিলে এভইড হৈ চলিব লাগিব। যিটোৰ পৰা হয়, ধৰি লওক আপোনাৰ ঠাণ্ডা পানী খালে হয়, আপুনি গৰম পানী খাব। আপোনাৰ ধূলি যদি খালে হয়, তেতিয়াহ'লে আপুনি মাস্ক ব্যৱহাৰ কৰিব পাৰে বা বাইক চলালে হেলমেট ব্যৱহাৰ কৰিব পাৰে। ঠিক তেনেকুৱা সমস্যা সেইটোৰ পৰা হয়, তেনেকৈ চলিব লাগিব। কিন্তু বন্ধুসকল, কি হয়, আজি আপোনালোকক মই এটা চলিউশ্যনৰ কথা কৈ আছোঁ। বন্ধুসকল, এটা আপোনালোকে কাম কৰিব পাৰে। কি হয় বন্ধুসকল, এটা টেবলেট পায়, এইটো টেবলেট হয়, এইটো চেটচিপ বুলি কয়, চিপলা কোম্পানীৰ টেবলেট হয়, চেটচিপ টেবলেট। আৰু জেনেৰিক নাম হয় ইয়াৰ চেট্ৰিজিন হাইড্ৰক্লৰাইড 10 mg, চেট্ৰিজিন হাইড্ৰক্লৰাইড 10 mg। সকলো ফাৰ্মাচীতে পোৱা যায়, সকলো দোকানতে পোৱা যায় বন্ধুসকল, সকলো ফাৰ্মাচীতে পোৱা যায়। আৰু এইটো মই কিয় কৈছোঁ বন্ধুসকল, এইটো বেছি দাম নহয়। এইটো আপোনাৰ পাত্তাত পৰে 18 টকা পৰিব, এটা পাত্তাত 18 টকা, আৰু এটা টেবলেটত 1 টকা 80 পইচা। আপুনি কি কৰিব বন্ধুসকল, এনেকুৱা এটা পাত্তা আপুনি কিনি আনিব দোকানৰ পৰা, ফাৰ্মাচীৰ পৰা কিনি কিনে আপুনি লগত ৰাখি থ'ব। যেতিয়া আপোনালোকৰ এই সমস্যাটো হ'ব, যেতিয়া আপোনালোকৰ ষ্টাৰ্ট হ'ব, হাঁচি অহা আৰম্ভ হ'ব, নাইবা আপোনাৰ নাকত চেকচেকনি হ'ব, তেতিয়াই আপুনি যেতিয়া গম পাব নহয়, আপোনালোকে যাৰ হয় এইটো নিজে গম পায়। যাৰ হয় এইটো বস্তু আপোনালোকে যেতিয়া আৰম্ভ হ'ব খোজে, তেতিয়া গমেই পায়। সেই সময়ত কি কৰিব বন্ধুসকল, সেই সময়ত এনেকুৱা এটা টেবলেট খাই দিব আপুনি, সৰু টেবলেট। এনেকুৱা এটা টেবলেট খাই দিবৰ লগে লগে আপোনাৰ মোটামুটি 1-2 মিনিট পিছত সমস্যাটো নাইকিয়া হ'ব। তো বন্ধুসকল, এইটো আপুনি কি কৰিব লাগিব, এইটো আপুনি লগত লৈ ফুৰিব। ক'ৰবাত যদি যায়ও লগতে ল'ব, পকেটতে যাব, আৰু ঘৰত থাকিলেতো ঘৰতে থাকব। যেতিয়া সমস্যাটো সৃষ্টি হ'ব, যেতিয়াই আপোনাৰ হাঁচি আৰম্ভ হ'ব বা অলপ নাকত চেকচেকনি হ'ব, তেতিয়া আপুনি এটা টেবলেট খাই দিব বন্ধুসকল। এটা টেবলেট খোৱাৰ পিছতে আপোনাৰ সমস্যাটো 1-2 মিনিটৰ পিছতে সমস্যাটো সমাধান হ'ব, নাইকিয়া হ'ব। কিন্তু বন্ধুসকল, কি কৰিব, এই সমস্যাটো একেদিন খালে শেষ নহ'ব। এইটো কি কৰিব, আপুনি লগতে লৈ ৰাখিব লাগিব, লগতে থৈ দিব লাগিব। আপুনি যেতিয়া ক'ৰবাত যায় তেতিয়াও লৈ যাব। যেতিয়াই আপোনাৰ সমস্যাটো হয়, আপুনি এটা টেবলেট খাই দিয়ক বন্ধুসকল। ঠিক তেনেকৈ কৰি আপুনি এইটো 6 মান্থলৈকে মোটামুটি আপুনি খাব লাগিব। 6 মান্থলৈকে আপোনালোকে 6 মাহলৈকে এই বস্তুটো আপুনি লগত ৰাখিব লাগিব। যেতিয়াই হ'ব তেতিয়াই খাব, দেৰিকৈ খালে নহ'ব বন্ধুসকল। যিমান সোনকালে পাৰে সিমান সোনকালে খালে আপোনালোকৰ সিমানে প্ৰফিট পাব, লাভ হ'ব।
যদি দেৰিকৈ খায় একো লাভ নহ'ব বন্ধুসকল। আপোনালোকে সেইটোৱে কৰিব। এইটো আপুনি লগত ৰাখিব। আপুনি ৰেগুলাৰ খাব নালাগে। আপোনাৰ প্ৰথম কেইদিনমান ৰেগুলাৰ হ'ব, আজি খাইছে বা কালি হ'ব পাৰে, আকৌ পৰহি খাব লাগিব পাৰে, কিন্তু লাহে লাহে আপোনাৰ গেপটো বাঢ়ি যাব। ধৰি লওক 10 দিনৰ মূৰত হ'ব পাৰে, আপোনাৰ 15 দিনৰ মূৰত হ'ব পাৰে, বা 30 দিনৰ মূৰত, তেনেকৈ বাঢ়ি যাব। গেপটো বাঢ়ি বাঢ়ি আপোনাৰ লাষ্টত তেনেকুৱা বহুত দিনৰ মূৰতহে খাব লগা হ'ব। আপোনাৰ ধৰি লওক 15 দিনৰ মূৰতহে আপোনাৰ সমস্যাটো হ'ল, তেতিয়া এটা খালে। আকৌ যদি 10 দিনৰ পিছত হয় তেতিয়া খালে, বা আকৌ 15 দিন পিছত হয় তেতিয়া খালে, তেনেকৈ আপোনাৰ গেপটো বাঢ়ি যাব বন্ধুসকল। গেপটো বাঢ়ি বাঢ়ি কি হ'ব, আপোনাৰ সেই সমস্যাটো লাহে লাহে একদম নাইকিয়া হ'ব। এইটো বন্ধুসকল মই নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কৈ আছোঁ বন্ধুসকল। এইটো সমস্যা ময়ো ভুগিছিলোঁ। আজি 10 বছৰ আগত মই এইটো 2-3 বছৰমান ভুগিছোঁ এই সমস্যাটোত ভোগাৰ পিছত মই নিজাববীয়াকৈ এই টেবলেটটো ল'বলৈ আৰম্ভ কৰিলোঁ। ল'লে আৰাম পাওঁ, লোৱাৰ পিছত আৰাম পাওঁ। তেনেকৈ মই ৰেগুলাৰ অলপ কৰিলোঁ, মানে তেনেকৈ আপোনালোক যেনেদৰে কৈছোঁ তেনেকৈ মানে খাই মই মোটামুটি 6 মাহমান খোৱাৰ পিছত মোৰ আজি এতিয়া 10 বছৰ হ'ল। 10 বছৰৰ ভিতৰত মোৰ কোনো তেনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি হোৱা নাই। কেতিয়াবা খুব কেতিয়াবা আৰু বছৰত এবাৰ বা দুবাৰমান হ'ব পাৰে, হ'লে মানে এটা টেবলেট খাওঁ, তেতিয়া ঠিক হৈ যায়। কিন্তু মোৰ এই সমস্যাটো প্ৰায় নাইকিয়াই হৈছে, এতিয়া একো সমস্যা নাই। গতিকে মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, আপোনালোকে এই ব্যৱস্থাটো কৰি চাব পাৰে। আপোনালোকে নিশ্চয় সুফল পাব, নিশ্চয় ইয়াৰ পৰা উপকৃত হ'ব। গতিকে বন্ধুসকল, আপোনালোকে এইটো ট্ৰাই কৰি চাবচোন, কেনেকুৱা পায় মোক জনাব পিছত। আচ্ছা, মোৰ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব বন্ধুসকল, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বন্ধুসকল।